শিলত কিমান ধুনীয়াকৈ শোধন কৰা আছে এই মূৰ্তিবিলাক। ইয়াৰে পৰা এটা লৈ যাওঁ নেকি? ঘৰত ৰাখি থ'লে বহুত ধুনীয়া দেখিব। এই শিলৰ মূৰ্তিবিলাক চাই আমি কি জেগাত আহিছোঁ ক'ব পাৰিবনে? এয়া চহৰৰ মাজত পোহনীয়া হাতী। গুড মৰ্ণিং সকলোকে, আজি আমি আহিছোঁ তেজপুৰ চহৰত ফুৰিবলৈ। পুৰণি কালৰ আহোম ৰজাসকলৰ দিনতে নিৰ্মাণ কৰা তেজপুৰ চহৰখনত চাবলগীয়া বহু ঠাই আছে। তাৰে কিছুমান মই আজি আপোনালোকক দেখুৱাম। এইখন হৈছে হোটেল মধুবন, য'ত আমি ৰাতিটো থাকিম। এই হালধীয়া চকীকেইখন ভাল লাগিছে। এইখিনি টাউনৰ মাজমজিয়া, সেইবাবে গাড়ী মটৰ বহুত। ওপৰৰ ছেকেণ্ড ফ্ল'ৰৰ বেলকনিৰ পৰা তলেৰে গৈ থকা যান বাহনসমূহ আৰু মানুহবোৰ চাই সময় কটাব পাৰি। এয়া একুৱেৰিয়ামত গ'ল্ড ফিছ আছে। এইটো ৰাস্তাৰ মাজতে এটা কুঁৱা এটা আছে, দেখি পেলাই পুৰণি হ'ব যেন লাগিছে। প্ৰথমে আমি আহিছোঁ চিত্ৰলেখা উদ্যানলৈ। এতিয়া দুপৰীয়া 4টা বাজিছেহি, গৰমৰ দিন। এডাল্টছৰ টিকেট হৈছে 30 টকা পাৰ পাৰ্চন। ইয়াতে উদ্যানখনৰ টাইমিংটো লিখা আছে। ভিতৰলৈ সোমাই এই পাৰ্কখন চাই শ্বিলঙৰ ৱাৰ্ডছ লেকখনৰহে মনত পৰিছে। শ্বিলঙৰ পাৰ্কখনৰ নিচিনাই দেখিছোঁ মই, অলপ তেনেকুৱা লাগিছে। আৰু এঢলি আছে, তেনেকুৱাই দেখিছোঁ মই অকণমান। পাৰ্কৰ ভিতৰলৈ সোমাই এইবোৰ যি শিলত নিৰ্মাণ কৰা আকৃতি দেখিব, এই সকলোবোৰেই হৈছে আহোম ৰজাসকলৰ দিনতে নিৰ্মাণ কৰা। আজিৰ দিনটোত অলপ বেছি গৰম পৰিছে, কিন্তু ৰাতিপুৱাৰ ভাগত ইয়ালৈ মৰ্ণিং ৱাক কৰিবলৈ আহিলে নিশ্চয় ভাল লাগিব। এই গছকেইডাল চাওক, কিমান পুৰণা হ'ব বাৰু। চিৰিকেইটাৰ ডিজাইনে বেলেগ, পুৰণা দিনৰ চিৰি, দেখিবলৈ কিন্তু ভালেই লাগিছে। এই স্তম্ভটো চাওক, পুৰণা দিনৰ মূৰ্তিৰ আকৃতি বনোৱা আছে। ইয়াৰে পৰা এটা উঠাই লৈ যাওঁ নেকি? ঘৰৰ সন্মুখত পদূলিত ৰাখি থ'লে ভাল লাগিব। লৈ যাব পৰা হ'লে নিশ্চয় কেইটামান উঠাই লৈ গ'লোৱে হয়। এনেকুৱা পুৰণা দিনৰ মূৰ্তিবিলাক মোৰ বহুত ভাল লাগে।
এইটো নাচি থকা অৱস্থাত আৰু কিবা বাদ্যযন্ত্ৰ বজাই থকা অৱস্থাত মূৰ্তিবিলাক বনোৱা আছে। এই ফুলটো ভাল লাগে, এইটো হৈছে ডে লিলি, এপ্ৰিল মে' মাহত ফুলে। ইয়াৰ আৰু বহুত ধুনীয়া হাইব্ৰিড ভেৰাইটি ওলাইছে আজিকালি। কিমান যে পুৰণা গছ এইকেইডাল, এইডাল হৈছে এজোপা আম গছ। চিৰিকেইটাত নদীৰ শিলবিলাক লগাই দিয়া বাবে দূৰৰ পৰা অলপ বেলেগ দেখি। পাৰ্কখনলৈ আহিলোঁ যেতিয়া দুটামান ফটো উঠিবলৈ অলপ পোজ দিওঁ। ৱাটাৰ শ্লাইড এখন বনোৱা আছে কিন্তু বৰ্তমান বন্ধ হৈ আছে। বহুত ধুনীয়া সুগন্ধ এটা পাই আছোঁ, একেবাৰে চকলেটৰ নিচিনা। এইজোপা হৈছে স্পাইডাৰ লিলি, এই ফুলপাহৰ পৰাই আহি আছে সেই সুগন্ধটি। ফুলটো দেখিবলৈ ইমান এটা ধুনীয়াটো নহয় কিন্তু গোন্ধটো বহুত ধুনীয়া, একেবাৰে চকলেটৰ নিচিনা। সুগন্ধটি পাই মুখত পানী আহিছে, মোৰ চকলেট খাওঁ খাওঁ লাগিল। ইয়াতে এখন জেট প্লেন এখন ৰখা আছে। পাৰ্কখনৰ একাষে সৰু ল'ৰা ছোৱালী খেলিব পৰাকৈ ঝুলনা ইত্যাদি ৰখা আছে। আজি ইমান গৰমৰ দিনতো মানুহ আহিছে কিন্তু। এই স্তম্ভটোত কাৰ কাৰ মুখৰ অৱয়ব বনোৱা আছে চাওক, ৰাৱণ, নৰসিংহ, ব্ৰহ্মা, গণেশ। এই তাৰকাটো বা কোন হয়? পাৰ্কখন অলপ ডাঙৰেই আছে, সৰু ল'ৰা ছোৱালী থকা ফেমিলি আহি ভাল পাব। এইটো হৈছে ৱেডেলিয়া, সৰু সৰু ছানফ্লাৱাৰৰ দৰে, ভালকৈ যত্ন ল'লে বহুত ফুলে। উদ্যানখনৰ ভিতৰত এনেকৈ এটা লেক আছে য'ত ব'টিং কৰাৰ সুবিধা আছে। পাৰ্কৰ পৰা ওলাই এতিয়া আমি গৈ আছোঁ আমাৰ দ্বিতীয় স্থানলৈ, এইটো হৈছে বামুণী পাহাৰ। ইয়াত এটি মন্দিৰ আছিল কিন্তু এতিয়া কেৱল ভগ্নাংশহে আছে। ইয়াত যিমান শিল দেখিছে এই সকলোবোৰ শিল সকলোতে কিবা নহয় কিবা খোদন কৰা আছে, মূৰ্তিৰ অৱয়ব বনোৱা আছে। এইবিলাক চব মন্দিৰটোৰ ভগ্নাৱশেষ। এইটো ড্ৰেগনে সাপৰ মাথাৰ দৰে দেখিছে। চব টুকুৰাই এইবিলাক টুকুৰা টুকুৰা কেনেকৈ ভাঙিল বা এইবিলাক কিবা হ'ব। এইটো আকৌ মেডুচাৰ দৰে দেখিছে। বহুত ডিটেইলছত আৰু ধুনীয়াকৈ মূৰ্তিবিলাক খোদন কৰা আছে। ইমান শিল এইবিলাক চব টুকুৰা টুকুৰা, এইবিলাক এটাৰ ওপৰত আন এটা থৈ আকৌ মন্দিৰটো বনাব পৰা নাযায়নে? বাহিৰত এনেকৈ পৰি আছে বাবেই অলপ লেতেৰা হৈ গৈছে কিন্তু মিউজিয়ামৰ ভিতৰত নি থ'লে নাইবা কাৰোবাৰ ঘৰৰ ভিতৰত নি থ'লে নিশ্চয় বহুত ধুনীয়া দেখিব।
বহুত ডাঙৰ চকা এইটো এটা। মন্দিৰটো বা কেনেকৈ ভাঙিছিল এতিয়া সেইটো জানিবলৈ হ'লে গেটৰ সন্মুখত থকা বোৰ্ডখন পঢ়িব লাগিব। শিলবিলাক এনেই বাহিৰত পৰি আছে, ইয়াৰ পৰা দুটামান উঠাই লৈ গ'লেও কোনেও গম নাপাব, যদিহে দাঙি লৈ যাব পাৰে। সৰু সৰু পুৰণা বজাৰ একেবাৰে, ঘৰবিলাকো বহুত পুৰণা পুৰণা। পাৰ্কৰ পৰা ওলাই এতিয়া আমি আহিছোঁ বজাৰলৈ। এইখন হৈছে গোল বজাৰ বা চক বজাৰ বুলিও কোৱা হয়। দেখিয়েই গম পাইছে এইখন এখন পুৰণা বজাৰ। গোল বজাৰ বুলি এইকাৰণে কোৱা হৈছে কাৰণ ভিতৰলৈ সোমাই আপোনালোকে গম পাব বজাৰখন গোলাকৃতিৰ, আৰু এই পুৰণা বিল্ডিংটোৰ ভিতৰতেই বজাৰখন অৱস্থিত। গুৱাহাটীৰ যিকোনো বজাৰ এখনৰ দৰেই ইয়াতে লাগতিয়াল সকলো সামগ্ৰী পোৱা যায়। এনেই চাইছোঁ ইফালে সিফালে সোমাই, মোৰতো কিনিবলগীয়া বিশেষ একো নাই। ষ্টেচনাৰী দোকান, ফেঞ্চি বজাৰ নিচিনাই, চব যি লাগে চব পোৱা যায়। তাকেতো ভিতৰৰখিনি মেলাত সোমোৱা যেনেই লাগিছে। গোল বজাৰৰ বাহিৰত আছে ফল মূলৰ দোকানসমূহ। এই কলটো ইমান ডাঙৰ, হোটেল মধুবনৰ তলতেই কিবা অলপ খাবলৈ সোমালোঁ। তলত আছে এচি ৰেষ্টুৰেণ্ট। এতিয়া দুপৰীয়া ভাত খোৱাৰ সময় হৈ গৈছে। ভেজ ৰাইচ থালি। তলৰ বেকাৰী দোকানখনত কিন্তু বহুত বিভিন্ন ধৰণৰ বেকাৰী বস্তু আছে, বহুত ধৰণৰ বেকাৰী প্ৰডাক্ট ইয়াতে ৰখা আছে। বিধে বিধে বিস্কুট, পিয়'ৰ ভেজ হোটেলে হয় যেন পাওঁ এইখন, সকলো ভেজ প্ৰডাক্ট। আৰু ইমান বিভিন্ন প্ৰকাৰৰ মিঠাই, কিছুমান মিঠাই আজিলৈকে টেষ্ট কৰি পোৱা নাই। তাকেতো কেতিয়াবা জানানে কেক আনি খাওঁ মন যায়, কিন্তু ইমান সৰু সৰু কেক নেবেচে নহয়, ডাঙৰ ডাঙৰ কেক বেচে পুৰা। 1 কিলো নহ'লে 1/2 কেজিটো তুমি মিনিমাম কিনিবই লাগিব। কিবা নালাগে, খোৱা টাইমতো খাব ভাল নালাগে। কি আছে, বন আছে, এইবিলাক চব বেলেগ বেলেগ বন, পিজ্জাও আছে পেকেটত। তেজপুৰ চহৰত এৰাতি থকাৰ পিছত এতিয়া আমি ঘূৰি যাবলৈ ওলাইছোঁ গুৱাহাটীলৈ।